মজা বঢ়িয়া video. So guys, ya देखिए एक आठो पानी बुका गाई खुमा दिलो এখন এটা কেনেকৈ উঠাও ভগৱান জানো বাকি আপোনালোকে ভিডিওটো ভাল পালে লাইক কৰিব শেয়াৰ কৰিব এণ্ড সাবস্ক্ৰাইব কৰিব প্লিজ গাইস এই দেখে বুকা হৈ আছো গাড়ী চাওক টায়াৰ অৱস্থা চাওক অৱস্থা নাই বাকি ভিডিওটো ভাল পালে লাইক কৰিব শেয়াৰ কৰিব এণ্ড কমেন্ট কৰি দিব গাড়ী অৱস্থা চাওক Hello guys, hey, dangi bola ka hosse gai phosi gol total. Nuthi bo ni. Nuthi bo ni ki be. Gol tom mariba lego. Ha? Tom mariba tom. Tom. Bah. Oh. Oi bom huma gol. Mo কৈছিলে আৰু ঘৰব নালাগে বুলি ভুল কইলা নেকি গুৰা মই ভুল কইলো जोश में होश तो बजे উঠানো গলা তুমি টানা লগতে ইঞ্জিন পাৱাৰ দিব লাগিব এখন অকলে কৰিব লাগিব ইঞ্জিন পাৱাৰ লাগিব ভাগলে এখন বাইক হলে কিনে টানি লৈ যাব বেলেগ বাইক হলে স্প্লেন্ডাৰ বুকা খান্দিব লাগিব গ'ল আৰু টোটেলি যাম ভালদৰে দেখুৱা পঠালিকে পুৰা টোটেলি ফাঁচি গ'ল ন বাস একদম স্পকেট কেলা অৱস্থা নাইকিয়া হৈ গ'ল কিমান কষ্ট গাইজ দিছে এটা ভিডিঅ' বনাবলৈ কিমানখিনি বোকা এইখিনি বোকা পিটি বোকা হৈ গ'ল বোকা এইফালে এই হুবা বোকা Oh, guys, ভাগৰ লাগি গৈছে কেলা প্ৰথমতে কি মজা এতিয়া একদম সাজা দাঙি দিম শামুক বাকলি ভৰি কাঢ়ি দিয়ে দেই
চাবিটো লৈ গ'ল চাবিটো ঘৰ চাবিটো লৈ গ'ল পাহৰাতে আহিব দেৰি হ'ব সেইটো কাৰণে বোলো ভিডিঅ'কে বনাওঁ ভাতে খোৱা নাই লাগে বোলে মানে বোকাটো অফাৰ নাই এনে উঠি গ'ল হয় হেৰি কা বম পিছল বোকাখিনি পিছল তামাম পিছল তাতে চোৱা মানুহে ভৰি ৰাখিবই নাই য'তে ৰাখো তাতে পিছলি যায় এনে উঠি গ'ল হয় এতিয়াও উঠিব খালি বোকাখিনিৰ কাৰণেহে এইখিনি ষ্টেণ্ডত লাগে এইখন বাইকৰ যদি এনেকুৱা অৱস্থা KTM RC এইবিলাক যদি হয় বাকীবিলাক কি হ'ব সেইবিলাক বাদেই দিয়া বুলেট ফচিলেতো উঠাব নোৱাৰা বুলেট নহয় এখন উঠাব পাৰে এখন দাঙি দিম বাৰু বুলেট এটা যি ওজন গাড়ীৰ অৱস্থা চোৱা স্প্লেণ্ডাৰ হয় এতিয়া তুমি অকলে উঠাই দিবা অকলে নহ'ব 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 অৱস্থা বোকা হা এয়া ভিডিঅ' বনাই আছো বৰ্তা বাইকৰ অৱস্থা এফালে অৱস্থা নাই পিছত আৰু দেখুৱাই দে ফোনটো আছে ফোনটো হেৰি নাপায় নাপাওঁ আৰু সি দিব নোৱাৰে হেল্ল' গাইজ এয়া গাড়ীখন ধুই ল'লোঁ অফ ৰোডিং কৰি আৰু অফ ৰোডিং কৰিমগৈ এতিয়া জাষ্ট গাড়ীখন ধুই লওঁ মানে বোকা হৈ আছিল ন গতিকে গাড়ীখন ধুই লওঁ এয়া ময়ো গা ধুই আছোঁ এয়া